Hello everyone, আজি আমি আহিছো আস্থা নেচাৰ সমলে তেন্তে বলক ভিডিওটো দেৰি নকৰাকৈ ষ্টাৰ্ট কৰো আৰু এইকেজন হল মোৰ কলিগ আৰু ইমানে গৰম পৰিছে গতিকে লিলি আৰু মই আইসক্ৰীম ষ্টল দেখি নখোৱাকৈ ৰখিব নোৱাৰিলো আমি এটা আইসক্ৰীম খাই ললো আৰু এনেদৰে ভিতৰলৈ গৈ আছো আৰু ৰিজৰ্টখন মানে ভাল লগাৰ এটাই কাৰণ ইমানে গছগছনি আছে বিৰাতে ঠাণ্ডা হয় আৰু প্ৰথমে এনেদৰে টিকেট কৰি ল'ব লাগে পাৰ পাৰ্সন 30 লয় আৰু কোনোবাই যদি বটিং কৰে তাৰ বাবে এক্সট্ৰাকে পেমেন্ট কৰিব লাগে আৰু এইজনী মোৰ ফ্ৰেণ্ড লিলি আগত গৈ আছে আৰু ইপিনে পুখুৰী আছে আৰু বটিং কৰাৰ বাবে এইখিনি এৰিয়াত যাব লাগে ইয়া সৰু গেটখন দেখিবই পাৰিছে নহয় ইয়াতে গৈ বটিঙৰ বাবে আমি মানে কোনোবা বটিং কৰিলে এইখিনিতে যাব লাগে আৰু বাকি ৰিজৰ্টখন আছে অভয়াপুৰী বঙাইগাঁৱত আৰু লগতে ইমানে সাফা ৰিজৰ্টখন আৰু গুটেই মানে হেউজিয়া গছ-গছনিৰে ভৰ্তি ধুনিয়াকৈ এওঁলোকে মেইনটেইন কৰিছে আৰু সবে ইয়াতে ফটো উঠাত ব্যস্ত তেন্তে আমিনো কিয় ফটো নুঠো বুলিয়ে সবে হাতত কেমেৰাটো লৈ ফটো উঠাত বিজি আৰু ইয়াতে ফুড হাউস আছে গতিকে ইয়াতে খোৱা লোৱাৰ ব্যৱস্থাৰো কোনো টেনচন নাই আৰু কোনোবা যদি এয়া সুবুংখাং বিৰখাং আৰু মৃত্যুঞ্জয় দাদা আৰু কোনোবা যদি কোকৰাঝাৰ অভয়াপুৰী বঙাইগাঁৱৰ ফালে ফুৰিব আহে ৰিজৰ্টখন ভিজিট কৰিব পাৰে আৰু বাকি ইয়াতে বাচ্চাবোৰে খেলিব পৰা মানে ব্যৱস্থা আছে আৰু এনেদৰে ইপিনে ভিতৰলৈ যাব লাগে আৰু এটা দুটা কটেজো আছে ইয়াৰ ভিতৰত আৰু বাকি আজি বৰ বেছি ভিৰভাৰ নাছিলে সানডে আছিলে কিন্তু বহুত বেছি ভিৰভাৰো নাই গতিকে গৈ ভাল লাগিছে আৰু ইয়াতে বাচ্চাবোৰ খেলিয়ে আছে আৰু এইটো এনেদৰে কনফাৰেন্স হল টাইপো ইয়াতে কাৰবা বিয়া কিবা কিবি পাৰ্টি দিব পাৰি মানে ইয়াতে আজি আমি আহি এটা কাপলছৰ বিয়া দেখা পালো মানে বহুত মানুহ আছিলে আৰু ইয়াতে এনেদৰে ব্যৱস্থা আছিলে গতিকে তেতিয়া গম পালো আৰু ইয়াতে মেৰেজ বাৰ্থডে এইবিলাকৰো পাৰ্টি চলে বাৰু আৰু এনেদৰে খুচকাৰি গোটেই ৰিজৰ্টখন আমিও এনজয় কৰিলো আৰু সবে ফটো উঠাতে ব্যস্ত আমিও কেইখনমান উঠিলো আৰু ইয়াৰ ভিতৰত মাছৰ এটা একুৰিয়ামো আছে গতিকে একুৰিয়ামতো বহুত টাইপৰ ফিছ দেখা পালো এইটো একুৰিয়ামৰ ভিতৰলৈ যাব লাগে এনেদৰে আৰু সবে একুৰিয়ামত গৈ মাছ চোৱাত বিজি কিছুমান একুৰিয়াম বাৰু খালী আছিলে আৰু কিছুমানত বিভিন্ন প্ৰজাতিৰ মাছ ৰাখিছিলে এই কালাৰিং ফিছবোৰ বিৰাট ভাল লাগে মোৰ আগতে একুৰিয়ামটোত আছিলে কিন্তু মাছবোৰ বহুত বেছি দিন নাথাকে কেতিয়াবা বহুত দিন লাষ্টিং কৰে কেতিয়াবা আকৌ মানে সোনকালে ঢুকাই যায় আৰু ইয়াতে ঢেৰ মাছ আছে এইবোৰ মাছ ইয়াতেও আছে আৰু সবতকে ডাঙৰ মাছটো এইটো ইয়াতে আছে আৰু বাকি এইবোৰ সৰু সৰু কালাৰিং মাছ আৰু এইটো এটা সাং হাউস টাইপ বনাই ৰাখিছে জাস্ট ফৰ শ্ব' কিন্তু ইয়াতে উঠিব নোৱাৰি আৰু এনেদৰে ইপিনে ভিতৰলৈ গৈ থাকে বহুত দূৰলৈ যাব পাৰি আমি বাৰু বহুত বেছি দূৰলৈকেও নগলো আৰু সাইডে সাইডে বহিব পৰা ব্যৱস্থা আছে গতিকে আৰামছে ইয়াতে বহি ধুনীয়াকৈ কথা বতৰা পাতি আৰামছে ফেমিলি লৈ আহি গোটেই দিনটো এনজয় কৰি যাব পাৰে আৰু ল'ৰা ছোৱালী থাকিলেও বিৰাট ভাল পাব কাৰণ বিৰাট মুকলি আৰু ধুনীয়াকৈ তেওঁলোকেও খেলিব পাৰিব পুখুৰীটোত যে ইমানে মাছ আছে নহয় ইয়াতে মাছবোৰ একদম দেখিব পাৰি মন কৰিছেনে ভালকৈ মন কৰিলে দেখা পাব ইয়াতে বহুত মাছ আছে আৰু ইমান জঁপিয়াই থাকে মাছবোৰ আজি উঠা কেইখনমান ভাল লগা ফটো ইয়াতে পেষ্ট কৰি দিলোঁ তেন্তে পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই